Namaskar, welcome back to our YouTube channel. Nilakhi Radha Daily Blog le apnalu sokoluke swagatam janaisu. Asha koru sokolu bhale kukole ase. Aji eta kothar upor blog tu arambho koribo ulaisu. Jehetu sokolue gome paise khodo kom sanskriti Dihanaam committee je Dihanaam baki district bilakot bhale kukole par hoi gol kintu Nogaon districtot বহুতে জানিছে যেহেতু বহুত বিশৃঙ্খলতাৰ সৃষ্টি হৈ গৈছিলে বহুত এটা ভাবিব নোৱাৰা পৰিস্থিতি সৃষ্টি হৈছিলে সেই গতিকে এনেকুৱা আৰু পৰিৱেশ সৃষ্টি নহবৰ কাৰণে যেহেতু আৰু এটা পৰ্ব বাকী আছে সদৌখম দিহানাম কমিটিৰ প্ৰতিষ্ঠাপক সভাপতি গণেশ বাব ডাঙৰিয়াই তেওঁ উল্লেখ কৰিছে যে বৰ্তমান এতিয়া কোনো ধৰণৰ কাগজ পান কাৰ্ড ভোটাৰ কাৰ্ড কোনো ধৰণৰ আইডি প্ৰুফ লবলৈ দিয়া নাই যেহেতু সার্টিফিকেট দিয়াৰ ক্ষেত্ৰত আৰু কোনো ধৰণৰ পয়সা সংগ্ৰহ কৰিব দিয়া নাই কাৰণ কিছুমান দুষ্ট চক্ৰই তেওঁ গম পোৱামতে পয়সা কালেকচনত লাগি গৈছে যেহেতু তেওঁ যিটো ৰিচিপ পাইছিলে সেই ৰিচিপৰ পিছফালে নিজৰ ফটো লগাই তেও গম পোৱামতে উল্লেখ কৰিছে গটিকে কোনো ধৰণৰ এতিয়া কাগজ তেও লব দিয়া নাই আৰু পয়সা লব দিয়া নাই কাৰণ আগতে 100 টকা দিহানামৰ ক্ষেত্ৰত যেটো 100 টকা তুলিছিলে সেই 100 টকাটোৰ ক্ষেত্ৰত বহুতে 200 টকা 300 টকা পৰ্যন্ত লৈছে গটিকে আৰু যাতে কোনো ধৰণৰ সমস্যা সন্মুখীন নহয় গটিকে তাৰ কাৰণে তেও সতৰ্ক জনায়েছে আৰু বৰ্তমান জি এতিয়া বৰ্তমান সভাপতি আৰু সম্পাদকৰ বাহিৰে কোনেও সেই কামটো কৰিব নোৱাৰে যিসকল আইমাতি ৰিচিপ্টখন পাইছিলে তাৰ সেই ৰিচিপ্টখনৰ পিছছাইডে নিজৰ তেওঁৰ ফটো লগাই মানে মানে পয়সা কালেকশ্যন কৰাৰ বুদ্ধি কৰিছে সেইকাৰণে তেওঁ সেই মানুহখিনিক সতৰ্ক হ'বলৈ আহ্বান জনাইছে যে এতিয়া বৰ্তমানলৈকে কোনো ধৰণৰ পয়সা কালেকশ্যন কৰা নাই চাৰ্টিফিকেট দিয়াৰ ক্ষেত্ৰত পয়সা কালেকশ্যন বুলিয়ে নহয় আৰু আধাৰ কাৰ্ড পান কাৰ্ড হওক ভোটাৰ কাৰ্ড কোনো ধৰণৰ একো বিচৰা নাই গতিকে তেওঁ কৈছে যে যিহেতু সদৌখন সাংস্কৃতিক দিহানাম কমিটিৰ যি প্ৰতিষ্ঠা দিৱস আছে যিহেতু 27 এপ্ৰিল তাৰ আগে পিছে তেতিয়াই চাৰ্টিফিকেটখন দিব বুলি তেওঁ জনাইছে মোৰ তাত অডিঅ' ক্লিপটো আছে সেই গণেশ বাব ডাঙৰীয়াৰ তেওঁৰ মুখেৰে গোটেইখিনি কথা শুনিলে ভালদৰে গম পাব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু চেনেলটো প্লিজ সাবস্ক্রাইব কৰি থৈ যাব এতিয়া মই আপোনালোকৰ ওচৰত সেই ভিডিঅ' ক্লিপ অডিঅ' ক্লিপটো লগাই দিব লৈছোঁ সম্পূৰ্ণকৈ ভিডিঅ'টো চাব আৰু প্লিজ চেনেলটো সাবস্ক্রাইব কৰি থৈ যাব কৃষ্ণ জয় গুৰু শংকৰ সৰ্বগুণা কজাকে নাহি পাম তোহাৰি চৰণৰ শত কোটি বাৰক কৰুপমা নমস্কাৰ সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতি অসমৰ উদ্যোগত অনুষ্ঠিত হৈ যোৱা দিহানামক প্ৰতিষ্ঠা কৰা দিহানামক বিশ্ব দৰবাৰলৈ লৈ যোৱা উদ্দেশ্যৰে দিহানাম ৱৰ্ল্ড ৰেকৰ্ডৰ যি কাৰ্যক্ৰম আছিল সেই কাৰ্যক্ৰমত সদৌ ধুবুৰীৰ পৰা শদিয়ালৈ আই মাতৃসকলক একগোট কৰি 4টা পৰ্যায়ত গুৱাহাটী সোনাপথ ডিব্ৰুগড় কুটুহা নাওজানৰ যুৱ খেলপথাৰত আৰু সৰুভোগ ষ্টেডিয়ামত অনুষ্ঠিত হৈ যোৱা আৰু তাত সকলো ৰাইজে নগাঁও দৰ্শন হাই ছেকেণ্ডেৰী খেলপথাৰত অনুষ্ঠিত হোৱা সকলো আই মাতৃলৈ আমাৰ সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতি প্ৰতিষ্ঠাপক সভাপতি হিচাপে আপোনালোকলৈ হিয়াৰ ভৰা আশীৰ্বাদ যাচিলোঁ লগতে এটা কথাও আপোনালোকক অৱগত কৰাব বিচাৰিছোঁ যে সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতি এটা ৰেজিষ্টাৰ্ড চৰকাৰী স্বীকৃতিপ্ৰাপ্ত অনুষ্ঠান গতিকে এই অনুষ্ঠানৰ যিখিনি আমাৰ কাৰ্যক্ৰম হৈ গ'ল সেই কাৰ্যক্ৰম ভাগ পূৰ্ণাংগভাৱে হ'ল কিন্তু আমাৰ কিছু দুষ্কৃতিকাৰী প্ৰলোভনত পৰি আমাৰ শেহতীয়া যি কাৰ্যক্ৰম হৈছিলে কাৰ্যক্ৰম ভাগ অকণমান ব্যতিক্ৰম ঘটিল যাই নহওক আপোনালোকলৈ আমাৰ বিনম্ৰ অনুৰোধ এতিয়া যোৱা যিখিনি প্ৰগ্ৰেম হৈ গ'ল সেইখিনিৰ লগত আমাৰ কোনো ৰাইজৰ যাতে কোনো মনত
আঘাত বা মনত কোনো সংশয় নাৰাখি আমাৰ ভৱিষ্যতে আজি 575তম বছৰ হৈ গ'ল, আজি এনেকুৱা এটা অনুষ্ঠান হৈ গ'ল বিশ্বত প্ৰতিষ্ঠিত কৰা। আমি আপোনালোকৰ সহায় সহযোগেৰে আমি এতিয়া ইমান এটা সৌন্দৰ্য এটা অনুষ্ঠান গঠন কৰিবলৈ সক্ষম হ'লোঁ। সেয়েহে মই আপোনালোকক প্ৰথমে মই প্ৰতিষ্ঠাপক সভাপতি হিচাপে আপোনালোকৰ সহায় সহযোগ আপোনালোকৰ যি উৎসাহ ইমানখিনি বাদ বিবাদ হৈ থকাৰ পিছতো যে আপোনালোকে আমাক এই অনুষ্ঠানভাগ পতাৰ ক্ষেত্ৰত ইমান সাফল্যমণ্ডিত কৰিলে তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আপোনালোকৰ সকলোটিলৈ হিয়া ভৰা আশীৰ্বাদ জনাই ভগৱন্তই আয়ুষত বিঘিনি শূন্য কৰি আগলৈকো এনেকুৱা অনুষ্ঠানৰ সহায় সহযোগ কৰিবৰ কাৰণে ভগৱানে ভালে ৰাখক। কিন্তু এতিয়া আপোনালোকক এটাই অনুৰোধ ৰাখিম, এতিয়া আমাৰ আপোনালোকক আমি কৈ আহিছিলোঁ যে এই অনুষ্ঠানৰ জৰিয়তে আমাৰ ৱৰ্ল্ড ৰেকৰ্ডৰ যিখিনি যিখন প্ৰমাণ পত্ৰ আপোনালোকৰ সকলো শিল্পীকে আমি দিয়া কথা আছিল, আৰু আমি সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম সমিতিও এখন মানপত্ৰ দিয়া কথা আছিল। গতিকে সেই মানপত্ৰ আৰু ৱৰ্ল্ড ৰেকৰ্ডৰ মানপত্ৰ দিয়া ব্যৱস্থা আমি অতি সোনকালে কৰিম। দুই এমাহৰ ভিতৰতে আমি দিয়া ব্যৱস্থা কৰাৰ ব্যৱস্থা কৰিছোঁ। আৰু লগতে আৰু এটা কথা আপোনালোকক আপত্তি কৰিব বিচাৰিছোঁ যে কিছু লোকে এতিয়া আমাক বিভিন্ন ধৰণে ফোনা ফোনি কৰি আমাক কৈ আছে যে আপোনাৰ যিখন পঞ্জীয়নৰ বহি কি ৰিচিপ্ট, এই ৰিচিপ্টত তেওঁলোকে ফটো লগাই তাতে ৰাইজক আমাৰ শুভাকাংক্ষী যিসকল আমাৰ পঞ্জীয়ক আই মাতৃ সকলোলৈকে আমি জনাইছোঁ যে এইটো কোনো সিদ্ধান্ত কাৰো লগত নাই, এইটো সভাপতি আমাৰ কেন্দ্ৰীয় কমিটিৰ সভাপতি সম্পাদকৰ বাহিৰে আপোনালোকক কিবা যদি সুধিবলগীয়া থাকে এই দুগৰাকীৰ জৰিয়তে, বাকী কাৰো লগত আপোনালোকে সহযোগ নকৰিব। আমি যেনেধৰণে আপোনালোকক এই মানপত্ৰৰ পৰা আৰম্ভ কৰি যিখিনি যোগাযোগ কৰিব লাগে, যিখিনি আমি আপোনালোকক যোগান ধৰিব লাগে সকলো আমি ব্যৱস্থা কৰিম আমি কেন্দ্ৰীয় কমিটিৰ জৰিয়তে। গতিকে সদৌ শেষত আমি সকলোটিলৈ আপোনালোকক এই কথাষাৰ কোৱাৰ কাৰণে ভুল কুটি ক্ষমা কৰিব, আৰু এতিয়া চৰকাৰৰ নজৰত আমি প্ৰতিটো খোজতে বন্দী হৈ আছোঁ, গতিকে সেয়েহে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ। আৰু যিসকলেও এই মনোবৃত্তিয়ে ৰাইজক বিভ্ৰান্ত কৰিব বিচাৰিছে তেখেতলোককো আমি সঁচাকৈ সতৰ্ক কৰি দিছোঁ, বহুত কথা আমি এৰি দিছিলোঁ কিন্তু এতিয়া আইনৰ মেপাকত আমি যেতিয়া সোমাইছোঁ কোনো কাকো আমি খাই যাবলৈ সুবিধা দিয়া নহ'ব। গতিকে সদৌ শেষত আপোনালোকলৈ এই দুআষাৰ মন্তব্য ৰখাৰ কাৰণে আপোনালোকক ক্ষমা বিচাৰি আপোনালোকে এই নীতি নিয়মৰ মাজেৰে আপোনালোকে এই প্ৰমাণপত্ৰ পোৱাৰ ক্ষেত্ৰত আৰু এই অনুষ্ঠানৰ লগত আপোনালোকে সহায় সহযোগ কৰা যি মানসিকতা আছে সেইখিনি আপোনালোকে আমাক জনাব। লগতে এটা কথা কৈছোঁ, আৰু যিখিনি কমিটি আছিল সেই কমিটিসমূহ আমাৰ যিহেতু এই বিশ্ব ৰেকৰ্ডৰ লগত সম্পৰ্ক ৰাখিহে আমি তেখেতলোকক বিষয়বাব বা কিবা এই অনুষ্ঠানৰ লগত কমিটি সহকাৰে কমিটিৰ জৰিয়তে ব্যৱস্থা কৰিছিলোঁ। গতিকে সদৌ শেষত আপোনালোকক পূৰ্ণাংগভাৱে অহা এপ্ৰিল মাহৰ 27 তাৰিখ বহাগৰ 10 তাৰিখৰ ভিতৰত আমাৰ প্ৰতিষ্ঠা দিৱস হ'ব। এই প্ৰতিষ্ঠা দিৱসৰ লগতে সংগতি ৰাখি তাৰ আগতে আগে পিছেই আপোনালোকক এইসমূহ মানপত্ৰ দিয়াৰ ব্যৱস্থা কৰিম। ধন্যবাদ। জয় অসম। কৃষ্ণ।